হেল্ল' ফ্ৰেণ্ডছ গুড মৰ্ণিং কি খবৰ সকলোৰে আজি আকৌ বহুদিনৰ বিৰতিৰ পাছত আহিলোঁ আপোনালোকৰ মাজলৈ আৰু আজি একেবাৰে এটা সাধাৰণ ৰেচিপি লৈ আহিছোঁ একেবাৰে সাধাৰণ বুলি ক'লেও ভুল নহ'ব আচলতে মই বহুদিনৰ পৰা পাকঘৰত সোমোৱাই নাই মোৰ হাজবেণ্ডেই সকলো কাম কৰি আছে আজি বহুদিনৰ পাছত কিবা এটা বনাই অকণমান খাবলৈ মন গ'ল সেইকাৰণে ৰাতিপুৱা বনাইছিলোঁ আৰু সেয়ে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ তেনেহ'লে ব'লোঁ ভিডিঅ'টো চাই লওঁ আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক আৰু শ্বেয়াৰ শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলত কোনোবা আপোনালোক নতুন হয় তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মই আগতে কৈ লৈছোঁ আৰু ভাবিছোঁ এতিয়া লাহে লাহে ব্লগ দিব পাৰিম আৰু অকণমান গাটো লাহে লাহে আগতকৈ বহুখিনি ভাল পাইছোঁ আৰু অতি সোনকালে এটা বিশেষ ভিডিঅ' আহি আছে আপোনালোকৰ মাজলৈ গতিকে মোৰ ভিডিঅ'বিলাক চাই থাকিব তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজি মই বনাবলৈ লৈছোঁ তাৰকা দৈ মানে দহি তাৰকা একেবাৰে কম সময়তে হোৱা এটা ৰেচিপি আচলতে পাঁচ মিনিটতকৈও কম সময় লাগে কেতিয়াবা একো বনাবলৈ মন নগ'লে খুব কম সময়তে পটককৈ বনাই আমি খাব পাৰোঁ খাবলৈও খুব ধুনীয়া হয় তাৰ বাবে মই এয়া অলপমান দৈ লৈছোঁ এয়া মোৰ ঘৰতে কৰা দৈ আৰু এইফালে মছলাখিনি কি কি লাগিব কৈ দিছোঁ এয়া কেইটামান জিৰা গোটা জিৰা লৈছোঁ তাৰ পাছতে আৰু এয়া কেইটামান সৰিয়হ ক'লা সৰিয়হো ল'ব পাৰে মোৰ ওচৰত এইটো সৰিয়হ আছে কাৰণে এইটোকে লৈছোঁ অলপ জোখমতে নিমখ লৈছোঁ এয়া অকণমান হালধি লৈছোঁ তাৰপাছতে এয়া অকণমান ৰেড চিলি পাউডাৰ লৈছোঁ আৰু এয়া নিজৰ জোখ অনুসৰি চেনি লৈছোঁ আৰু এয়া কাৰিপত্তা হয় আৰু লৈছোঁ এয়া দুটা শুকান জলকীয়া বলক এতিয়া আমি বনাবলৈ আৰম্ভ কৰোঁ প্ৰথমতে মই এতিয়া দৈখিনি অকণমান ফেটি ল'ম মোৰ দৈখিনি এনেও ইমান ভালকৈ দৈ নহ'লে মানে মই যিহেতু ঘৰত বনাইছিলোঁ সেইকাৰণে অলপ পনীয়া নিচিনা হৈ থাকিলে অলপ দৈটো ডাঠ হ'লে বেছি ভাল হয় ইয়াত এতিয়া জোখ অনুসৰি মই নিমখ অকণমান দি দিছোঁ ভালকৈ মিলাই দিম আৰু তাৰপিছতে নিমখৰ পাছতে দিম অলপমান চেনি নিমখ চেনিটো নিজৰ জোখ অনুসৰি দিব আপোনালোকে তাৰ পৰা দুইটা ধুনীয়াকৈ মিক্স কৰি দিম এতিয়া পেনখন গৰম কৰি তাতে অকণমান ৰিফাইন তেল দিছোঁ বহুতে ঘিউ ইউজ কৰে মই ঘিউ ইউজ কৰা নাই মই ৰিফাইন তেলেই দিছোঁ খুব কমকৈ দিব ইমান বেছি তেল দৰকাৰ নাই এতিয়া তেলখিনি গৰম হ'লত এয়া মই সৰিয়হখিনি দি দিছোঁ এইখিনি পূৰা ফুটিব এতিয়া তাৰ লগতে দিছোঁ জিৰাখিনি গেছটো খুব কমাই ৰাখিব লাগে এইটো সময় নহ'লে জিৰা আৰু সৰিয়হখিনি জ্বলি যাব লগতে এয়া দুটা শুকান জলকীয়া ভাঙি দিছোঁ অকণমান লৰাই দিম এতিয়া দিছোঁ কাৰিপত্তাখিনি আকৌ অকণমান লৰাই দিম বাছ হৈ গ'ল এতিয়া মই গেছটো অফ কৰি দিলোঁ গেছটো অফ কৰাৰ পিছত এতিয়া মই হালধিকণ দি দিছোঁ আৰু লগতে যিকণ মই ৰেড চিলি পাউডাৰ লৈছিলোঁ সেয়াও দি দিছোঁ গেছটো অফ কৰি পেলাই দিছোঁ নহ'লে মছলাখিনি জ্বলি যাব পাৰে যিহেতু বহুত গৰম হৈ আছে তেলখিনি এতিয়া অকণমান মিক্স কৰি লৈ পেলাই অলপ ঠাণ্ডা হ'বলৈ দিম ঠাণ্ডা হ'লে দৈখিনি মিক্স কৰি দিম একেলগে এয়া এতিয়া মোৰ তাৰকাখিনি প্ৰায় ঠাণ্ডা হৈ গ'ল একেবাৰেও ঠাণ্ডা নহয় মানে অকণমান অকণমান গৰম হৈ আছে এতিয়াও এইখিনি সময়তে মই দৈখিনি ইয়াত মিক্স কৰি দিম এয়া আমাৰ দৈ তাৰকা ৰেডি হৈ গ'ল চ' এয়া আমাৰ দহি তৰকা চাৰ্ভ কৰিবৰ কাৰণে ৰেডি হৈ গ'ল খাবলৈ খুব টেষ্টি লাগে একেবাৰে কম সময়তে হোৱা বস্তু আৰু কেতিয়াবা যদি আপোনালোকৰ নৰ্মেল দৈটো খাই আমনি লাগে তেনেহ'লে পটককৈ এনেকৈ বনাই খাব পাৰে খাবলৈ এটা বেলেগ এটা টেষ্ট হয় নৰ্মেল দৈটোতকৈ আৰু দৈ আমি যেনেকৈ খাওঁ আমাৰ শৰীৰৰ কাৰণে ভালেই হয় সেইকাৰণে খাবই লাগে আচলতে দৈটো আৰু এই ৰেচিপিটো ৰুটি পুৰি ভাত চবৰে লগতে খাব পাৰে আমি ৰুটিৰ লগত খাইছোঁ আজি খুব ভাল লাগিলে খাই আৰু আজিৰ ৰেচিপিটো ইমানেই আজিৰ ৰেচিপিটো যদি চাই ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলত আপোনালোক নতুন হয় তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিলোঁ নতুন নতুন ভিডিঅ' লৈ অতি সোনকালে আহি আছোঁ তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ